মাধ্যম বন্ধ বুলি মাধ্যম সংঘৰ সাংঘাতিক কথা হৈছে যে ইতিমধ্যে প্ৰৱৰ্তন হৈ গৈছে প্ৰথম তৃতীয় আছিল এতিয়া ষষ্ঠ মান শ্ৰেণীৰ পৰা গণিত বিজ্ঞান ইংৰাজী মাধ্যমৰ প্ৰভাৱ এইটো অসম চৰকাৰে পাঠদান হৈ আছে এইটো অসম চৰকাৰে অসমীয়া মাধ্যম অসমীয়া ভাষা বড়ো মাধ্যম বা বড়ো ভাষা বা মাতৃভাষা মাধ্যমক নিষেধ কৰিবলৈ বিচাৰিছে এইটো মাতৃভাষা মাধ্যম ধ্বংসৰ এটা সিদ্ধান্ত আৰু এই সিদ্ধান্ত চৰকাৰে প্ৰত্যাহাৰ কৰিব লাগে চৰকাৰে আকুৰ্গু স্থিতি লৈ আছে আকুৰ্গু স্থিতিটো পৰিহাৰ কৰিব লাগে এতিয়া আমাৰ অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহত গণিত আৰু বিজ্ঞানৰ অসমীয়া মাধ্যমৰ কিতাপ নাই ছাত্ৰ ছাত্ৰী বিভাগত পৰিছে পিতৃ মাতৃ বিভাগত পৰিছে শিক্ষক শিক্ষয়িত্ৰীসকল অসুবিধাত পৰিছে গতিকে তাৰ কাৰণে জগৰীয়া কিন্তু চৰকাৰ আৰু কাৰণ পৰস্পৰ বিৰোধী সিদ্ধান্ত লৈছেতো এতিয়া প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীয়ে কয় যে ইংৰাজী মেডিকেল ইঞ্জিনিয়াৰিং মাতৃভাষাত পঢ়িব লাগে আকৌ ইয়াত ওলোটা আৰু ৰাষ্ট্ৰীয় আমাৰ বিশ্ববিদ্যালয় অনুদান আয়োগে বিশ্ববিদ্যালয়সমূহলৈ এখন চিঠি দিছে গৈ পেলাই কৈছে যে বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ স্তৰত মাতৃভাষা মাধ্যমত পঢ়িবলৈ দিব লাগে পৰীক্ষা দিবলৈ দিব লাগে অসমত আকৌ ওলোটা গতিকে অসম চৰকাৰৰ প্ৰতি আমাৰ স্পষ্ট দাবী যে মাতৃভাষাত হাত নিদিব অসমীয়া মাধ্যম আৰু অসমীয়া ভাষাৰ এটা পটভূমি আছে আমাৰ মাজৰ এছামে প্ৰাণ দি শ্বহীদ হৈছে একেধৰণে বড়ো ভাষাৰ উত্তৰণৰ কাৰণে এছাম শ্বহীদ হৈছে একেধৰণৰ বিভিন্ন জনজাতীয় জনগোষ্ঠীয় ভাষাৰ বিকাশৰ এটা সংগ্ৰাম আছে গতিকে এই কথাটো অসম চৰকাৰে এৰাই চলিলে নহ'ব অসম চৰকাৰে আকুৰ্গোজ বন্ধুভাৱ পৰিহাৰ কৰিব লাগিব অসমীয়া মাধ্যমৰ যিবোৰ বিদ্যালয় তাত গণিত আৰু বিজ্ঞানৰ অসমীয়া কিতাপ দিয়ক আমি স্পষ্টকৈ কৈছোঁ যে অসমীয়া মাধ্যমত পঢ়াসকলে অসমীয়া পঢ়াওক বড়ো মাধ্যমত পঢ়াসকলে বড়ো মাধ্যমত পঢ়াওক মাতৃভাষা মাধ্যমত পঢ়াসকলে মাতৃভাষা মাধ্যমত পঢ়াওক কিন্তু ইংৰাজী টাৰ্মলজি যদি গণিত আৰু বিজ্ঞানত শিকাব খোজে শিকাওক আমাৰ আপত্তি নাই মাধ্যম অসমীয়া হ'ব মাধ্যম বড়ো হ'ব কিন্তু ইংৰাজী টাৰ্মলজি গণিত বিজ্ঞানত শিকাওক আমাৰ আপত্তি নাই কাৰণ নতুন শিক্ষানীতিয়ে কৈছে বাইলেংগুৱেল টেক্সটবুক গতিকে সেই বিষয়টোত অসম চৰকাৰে আকুৰ্গোজ বন্ধুভাৱ পৰিহাৰ কৰিব লাগিব ভাষা আৰু মাধ্যমত আপোচ নহয় আমি যুঁজি আছোঁ আমাৰ আন্দোলন চলি আছে আৰু এইটোত আমি সুদৰ্শন ছাত্ৰ সন্থা নিখিল বড়ো ছাত্ৰ সন্থা বড়ো সাহিত্য সভা অসম সাহিত্য সভা আমি একেলগে স্থিতি লৈছোঁ সকলো জনগোষ্ঠীয় সংগঠনে সাহিত্য সভা একেলগে স্থিতি লৈছোঁ শিক্ষক সংগঠনে একেলগে স্থিতি লৈছোঁ গতিকে পৰস্পৰ বিৰোধী সিদ্ধান্ত লৈছে অসম চৰকাৰে গতিকে আমাৰ ভাষা আৰু মাধ্যমত হাত নিদিব একদম স্পষ্ট এইটো স্পষ্ট আমি সতৰ্কবাণী দিছোঁ চৰকাৰক আমাৰ ভাষা অসমীয়া ভাষা আৰু মাধ্যমত হাত নিদিব বড়ো ভাষা মাধ্যম বা মাতৃভাষাত হাত নিদিব এইটো আমাৰ স্পষ্ট কথা আৰু যেতিয়ালৈকে আমাৰ আমি ফলাফল নাপাম তেতিয়ালৈকে আমাৰ যুঁজ চলি থাকিব আমাৰ সংগ্ৰাম চলি থাকিব চৰকাৰ আকুৰ্গো স্থিতি পৰিহাৰ কৰিবলৈ আমি দাবী কৰিছোঁ কাটো একদম স্পষ্ট কা আমি নামানো কা নামানো এইটো আমাৰ একদম স্পষ্ট দৃঢ় স্থিতি এইটো বাংলাদেশী ৰক্ষক অবৈধ বাংলাদেশী ৰক্ষক সাম্প্ৰদায়িক অসাংবিধানিক খিলঞ্জীয়া বিৰোধী অসম চুক্তি উলংঘাকাৰী কা আমি নামানো আৰু তাৰ কাৰণে গণতান্ত্ৰিক আন্দোলন উত্তৰ পূৰ্বাঞ্চল জুৰি আৰু অসম জুৰি চলিছে চলিব আৰু আইনগত যুঁজো চলিব আৰু আমাৰ প্ৰশ্নৰ উত্তৰ দিল্লীয়ে দিব পৰা নাইতো আমাৰ প্ৰশ্নৰ উত্তৰ এতিয়া ইনাৰ লাইন পাৰ্মিট থকা এলেকাবিলাকক ৰেহাই দিছে আৰু ষষ্ঠ অনুসূচীৰ এলেকাবিলাক ৰেহাই দিছে আমাৰ প্ৰশ্নটো হ'ল যে কাখন যদি ইনাৰ লাইন পাৰ্মিট থকা ৰাজ্যসমূহৰ কাৰণে বেয়া বা ষষ্ঠ অনুসূচীৰ এলেকাৰ কাৰণে বেয়া বাকীবোৰ অসম আৰু বাকী উত্তৰাঞ্চলৰ কাৰণে কেনেকৈ ভাল হ'ল একেবাৰে বেয়া হ'ব গতিকে কা আমি নামানো আৰু অসম চুক্তিৰ প্ৰত্যেকটো দফা কাৰ্যকৰী হ'ব লাগিব আমাৰ চুক্তিৰ ছয় নম্বৰ দফা অনুসৰি সাংবিধানিক ৰক্ষা কবচৰ প্ৰতিশ্ৰুতি দিয়া আছিল চৰকাৰে নিজে কমিটি কৰিছিল বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিবেদন দিয়া আছে দুবছৰ হৈ গ'ল কাৰ্যকৰী হোৱা নাই আমাৰ খুব আছে খং আছে আৰু অসমৰ খিলঞ্জীয়া মানুহে আমাক সাংবিধানিক ৰক্ষা কবচ লাগিবই ইয়াত কোনো হেতালি খেলিলে নচলিব আৰু বিপ্লৱ শৰ্মা কমিটিয়ে দিয়া প্ৰতিটো পৰামৰ্শ কাৰ্যকৰী হ'ব লাগিব আৰু আমি কৈছোঁ যে এইটো সাংবিধানিক হ'ব লাগিব।